मैं पहुंच चुकी हूं राजाघाट पे, क्योंकि राजाघाट पे एक और मर्डर हुआ है। जरा जानने के लिए बनी रहिए न्यूज टीवी के साथ। মই কুহি মাত্ৰ 4 বছৰ বয়সত দেউতাক হেৰাইছোঁ। 14টা বছৰ মই আৰু মোৰ মায়ে বহুত কষ্টৰে পাৰ কৰিছোঁ। দেউতাৰ খুব ঘনিষ্ঠ এজন বন্ধু আছিলে অভিজিত আংকল। অভিজিত আংকলৰ নিজৰ ল'ৰা ছোৱালী নাছিলে, সেয়েহে অভিজিত আংকলে মোক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছিল। শাৰীৰিক অসুস্থতাৰ বাবে অভিজিত আংকলে এই ৰাজাঘাট নামৰ গাঁওখনত অভিজিত আংকলৰ সম্পত্তিৰ চোৱা চিতা কৰিবলৈ মোক পঠাইছে। বাইদেউ আপুনি ফ্ৰেছ হ'ল? আজি আপোনাক গোটেই গাঁওখন দেখাম। ঠিক আছে, ঠিক মই তলতে আছো। গাঁওখন ধুনীয়া ন? অঁ ধুনীয়া। হৌতো হৌতো গণেশ বাবুৰ ঘৰ। অঁ হৌতো চা হৌতো হৌতো তাতে জুপুৰি ঘৰ আছিলে, এতিয়া ভাঙি দিলে। আৰু এইটো ৰাস্তা চিধাই আমাৰ গাঁৱলৈ পায়, এইটোৱে এটা ৰাস্তা। অঁ গণেশ ক'ত যাওঁ? অঁ অঁ দাদা আপোনালোকৰ ঘৰলৈ যাওঁ। বাৰু লগত কোন হয়? লগত তেওঁ এই অভিজিত বাবু যে, অভিজিত বাবুৰ ঘৰটো যে, তেওঁ নতুন কেয়াৰটেকাৰ হিচাপে আহিছে ঘৰলৈ। আচ্ছা লগ পাম বাৰু, দে সন্ধিয়া আহিবি। অঁ ঠিক আছে। অঁ মাটি সম্পত্তি যে চব অবিনাশ বাবুৰে, আৰু এই গাঁও গোটেই গাঁওখনৰ যে অবিনাশ বাবুৱে শিক্ষিত। বহুতখিনি মাটিও বহুখিনি যে দেখিছে, এয়া গোটেইখিনি। ৰাম ৰাম অবিনাশ বাবু। এই যে আপোনাক যে কৈছিলো অভিজিত বাবুৰ ঘৰত যে নতুন বাইদেউগৰাকী আহিছে, এই এখেতে। নমস্কাৰ। নমস্কাৰ নমস্কাৰ। পিছে এটা কথা, তোমালোকে অলপ সাৱধানত থাকিবা। অঁ সেইটো ভাবিছোঁ, বিশেষকৈ ছোৱালীবোৰ বেছি সাৱধানত থাকিব লাগিব। হয়, কাৰণ গাঁৱত বহুতকেইটা মাৰ্ডাৰ হৈছে। ত' বি কেয়াৰফুল। হয়
ৰুটিটো খাই ল'ব। এতিয়া সময় পালানে? ইমান টাইম ধৰি ৰখি আছোঁ। গেট লষ্ট। আচ্ছা ঠিক আছে অবিনাশ বাবু, আমি গৈ থাকোঁ, বেলেগ এদিনা সোমাম। আহিছোঁ। শুনিছানে কি কৈছোঁ? যোৱা ইয়াৰ পৰা। কিন্তু ভাই ৰতন যে, ৰতন বহুত ভাল, আমাৰ লগত বহুত ধৰ্মনি কৰে। কিন্তু আপোনাক যে কৈছে এই মাদাৰৰ কথাটো, যে এই মাদাৰৰ কথাটো সঁচা দেই, কিন্তু চিন্তা নকৰিব, মাজে মাজে ময়ো ভয় খাওঁ, মই তলতে আছো, চিন্তা নকৰিব। বাকী আপোনাৰ কামখিনি ফিনিছ কৰি লওক, তেতিয়াহ'লে যাম। আপুনি মই তলতে আছো, আপুনি মাতি দিব। ঠিক আছে। ঐ ঐ, শুনিছা নে নাই? মোক এতিয়াই গোটেই ইনফৰমেশ্যন লাগিব, গম পাইছ? ঐ, পানীটো খাই লওক। আৰু আপোনাৰ ফোন আহিছে। হেল্ল' য়েছ ছাৰ, হয় মই নিউজটো পাইছোঁ, হয় নেশ্যনেল মিডিয়াৰ পৰাও নিউজটো শুনিছোঁ। হয় ছাৰ, হয় মই কালি ৰাতিপুৱাই ৰাজাঘাটৰ কাৰণে ওলাম। অ'কে ছাৰ। এইটোৱেই লাষ্ট ৱাৰ্ণিং, শুনিছ? ঐ, এইটোৱেই লাষ্ট ৱাৰ্ণিং দিলোঁ, এতিয়াই দিবি, গোটেই ইনফৰমেশ্যন মোক এতিয়াই লাগিব। হ'ব দে।